নমস্কাৰ, মই হয় আদিত বি ৰাভা আৰু আপোনালোকে চাই আছে আদিত বি খ্ৰীষ্টান চেনেলত। তো আজি বিহু, তো সকলোৰে ৰঙালী বিহুৰ শুভেচ্ছা কামনা কৰিলোঁ আৰু লগতে বিহু হৈ আছে। তো ভিডিঅ'টো যাওঁ, তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰিম। এই নাচনীবিলাকে ধুনীয়াকৈ নাচি আছে আৰু চাই থাকক। বহুত ধুনীয়াকৈ নাচি আছে আৰু আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব।